Welcome my channel ALAKA home kitchen. মই আজি চকলেট কেক এটা বনালো আপোনালোকক শেয়াৰ কৰিছো কেনেকৈ বনালো একদম সহজ পদ্ধতিত বনাইছো পটাপট ৰেডি হৈ যায় আপোনালোকে এনেকৈ বনালে একো কষ্ট নাপায় খুব সোনকালে ৰেডি হৈ যায় ইমান সফট হয় কেকটো খাবলৈ বহুত ভাল হয় প্ৰথমতে মই 1/4 কাপ ৰিফাইন তেল লৈছো গাখীৰ 1 কাপ লৈছো চেনি 1/4 কাপ লৈছো 1 চামুচ আপেল সাইডাৰ ভিনেগাৰটো লৈছো এই নৰমাল ভিনেগাৰটো ল'ব পাৰে নাইবা লেমন ৰসটো দিব পাৰে আপোনালোকে এয়া মই মিক্সিত গ্ৰাইণ্ড কৰি লৈছো এয়া 1 কাপ ময়দা লৈছো 1/4 কাপ কোকো পাউডাৰ লৈছো 1/2 টিস্পুন বেকিং পাউডাৰ লৈছো 1/4 টিস্পুন বেকিং সোডা লৈছো একেলগে চালনিত চালি লৈছো চালনিত চালিলে খুব ধুনীয়াকৈ মিক্স হৈ যায় এই কাৰণে চালনিত চালি ল'ব লাগে এয়া মই 1/4 কাপ গাখীৰ লৈছো ভালদৰে মিক্স কৰি ললো ৰেডি হৈ গল বেটাৰ ইমান সোনকালে ৰেডি হৈ যায় এনেকৈ বনাব আপোনালোকে এতিয়া মই বাটাৰ পেপাৰ এখন পাৰি লৈছো এতিয়া মই ওভেনত দিম 180 ডিগ্ৰী দিম 45 মিনিটৰ কাৰণে আপোনালোকে কেৰাহীটো বনাব পাৰে কেৰাহীত প্ৰিহিট কৰি ল'ব 10 মিনিট লৈ পেলাই 40 মিনিটৰ কাৰণে দি দিব কেৰাহীত এয়া মই ওভেনত দিছো ৰেডি হৈ গল মোৰ ধুনীয়াকৈ সফট হৈছে কেকটো খুব ধুনীয়া সফট হৈছে এয়া মই কেকটো ঠাণ্ডা হ'বলৈ দিছো এতিয়া মই পিছত এতিয়া চকলেট সিৰাপখিনি বনাই লওঁ প্ৰথমে 1/4 কাপ চেনি দিছো আৰু 1/4 কাপ কোকো পাউডাৰ 1/4 কাপ গাখীৰ দিছো ভালদৰে ফেটি ললো 1/4 কাপেৰে আধা দিছো মই ৰিফাইন অলপমান দিছো আকৌ এবাৰ ফেটি লওঁ এয়া ধুনীয়া ক্ৰিমি হৈছে চকলেটখিনি ৰেডি হৈ গল চকলেটৰ ক্ৰীমখিনি ঘৰতে বনাব পাৰি কম খৰচত এয়া কেকটো ঠাণ্ডা হৈ গৈছে মোৰ এতিয়া ওলাই লওঁ বহুত ধুনীয়া সফট হৈছে কেকটো এতিয়া ওপৰত চকলেটৰ ক্ৰীমখিনি দি দিছো এতিয়া চকলেট চিপছ কেইটামান ওপৰত দিছো দেখিবলৈ ভাল লাগে সেইকাৰণে ৱালনাট কেইটামান ওপৰত দিছো ৰেচিপিটো যদি চাই ভাল লাগিছে আপোনালোকৰ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কমেন্ট কৰিব লাইক কৰিব ৰেডি হৈ গল মোৰ চকলেট কেক দেখিবলৈ খুব ভাল হৈছে খাবলৈও খুব ভাল হ'ব এয়া বহুত সফট হৈছে কেকটো আজিলৈ আহিছো দেই নমস্কাৰ